ভিডিও যেটো ভিডিও দেখিবলৈ পোৱা হৈছে লাখে লাখে গনি গনি টকা সংগ্ৰহ কৰা দৃশ্য ইয়া সক পলিথিনত লৈনা লাখে লাখে গাঠে গাঠে টকা জমা দিয়া হৈছে এগৰাকী অধ্যাপকৰ হাতত এই দৃশ্য প্ৰথমে আগবঢ়াই লৈছো ফুল স্ক্ৰিনত সম্পূৰ্ণ দৃশ্য চাই লওক তাৰ পিছত আমি জনাই আছো আপোনাক কোনে সংগ্ৰহ কৰিছে চৰকাৰী চাকৰিৰ নামত ধন এডিআৰী পৰীক্ষাৰ চাকৰিৰ নামত ধন ফুল স্ক্ৰিনত আমি সমগ্ৰ ভিজুৱেলছ আগবঢ়াই লৈছো আপোনালোকৰ সন্মুখত আৰু ইয়া চাওক আপোনালোকে ইয়া লাখে লাখে গাঠে গাঠে পলিথিনৰ পৰা টকা উলিয়াই দিয়া হৈছে এগৰাকী অধ্যাপকৰ টেবুলত এগৰাকী অধ্যাপকৰ টেবুলত এনেকৈ গাঠে গাঠে টকা দিয়া হৈছে এয়া হৈছে এডিআরি চাকৰিৰ বাবে ধন সংগ্ৰহ কৰাৰ এটা চাঞ্চল্যকৰ ভিডিঅ' এটা এক্সক্লুচিভ ভিডিঅ' নিউজ 18 এক্সক্লুচিভ আমি এই মুহূৰ্তত জনাই আছো এইগৰাকী অধ্যাপক হৈছে গোৱালপাৰা মহাবিদ্যালয়ৰ ইংৰাজী বিভাগৰ মুৰব্বী অধ্যাপক মজবুল হক চৌধুৰী এয়া মজবুল হক চৌধুৰী দেখি আছে ধন সংগ্ৰহ কৰি আছে মজবুল হক চৌধুৰীয়ে গোৱালপাৰা কলেজৰ ইংৰাজী বিভাগৰ মুৰব্বী অধ্যাপক মজবুল হক চৌধুৰীৰ এই কাণ্ড দালালগিৰি কৰিছে এগৰাকী অধ্যাপক এখন কলেজৰ এখন আগশাৰীৰ কলেজৰ ইংৰাজী বিভাগৰ এইচ অ'ডিৰ এই কৰ্মকাণ্ড দালালগিৰি কৰিছে চৰকাৰী চাকৰিৰ নামত সামাজিক মাধ্যমত ভাইৰেল হৈছে ধন সংগ্ৰহৰ এই দৃশ্য চাকৰিৰ নামত বহুকেইজন প্ৰাৰ্থীৰ পৰা বহুকেইজন প্ৰাৰ্থীৰ অভিভাৱকৰ পৰা লাখ লাখ টকা সংগ্ৰহ কৰিছে অধ্যাপকগৰাকীয়ে জ্যেষ্ঠ কংগ্ৰেছ নেতা তথা এ পি চি চিৰ সদস্য অধিবক্তা আমজাদ আলীৰ পুত্ৰ মজবুল হক চৌধুৰী মজবুল হক চৌধুৰী আমি পুনৰ জনাইছো গোৱালপাৰা কলেজৰ তেওঁ ইংৰাজী বিভাগৰ মুৰব্বী অধ্যাপক আৰু এইগৰাকী অধ্যাপকৰ এই কৰ্মকাণ্ড আমি এক্সক্লুচিভ খবৰ দেখুৱাইছো দৃশ্য দেখুৱাইছো চাওক কেনেদৰে গাঠে গাঠে ধন সংগ্ৰহ কৰিছে লাখ লাখ টকা সংগ্ৰহ কৰা হৈছে লাখ লাখ টকা সংগ্ৰহ কৰা হৈছে উল্লেখযোগ্য যে কটকটীয়া নিৰাপত্তা বেষ্টনীৰ মাজত অনুষ্ঠিত হৈছিল পৰীক্ষা কটকটীয়া পানী নসৰকা নিৰাপত্তা ব্যৱস্থা পানী নসৰকা তালাচী অভিযান এই তালাচীৰ নামত এক প্ৰকাৰ হাৰাশাস্তিৰো সন্মুখীন হৈছে প্ৰাৰ্থীসকল চাকৰি প্ৰত্যাশীসকল ইণ্টাৰনেট কৰ্তন কৰা হৈছে দুবেলা ইণ্টাৰনেট কৰ্তন কৰি সমগ্ৰ জনজীৱনে যেন ডিজিটেল জনজীৱন যেন স্থবিৰ কৰি তুলিছিল পৰীক্ষাৰ নামত এফালে ইণ্টাৰনেট কৰ্তন কৰা হৈছে কিন্তু আনফালে চাকৰিৰ নামত ধন সংগ্ৰহ কৰাৰ এই চাঞ্চল্যকৰ ঘটনা সন্মুখলৈ আহিছে এই ক্ষেত্ৰত অধ্যাপকগৰাকীয়ে এই মুহূৰ্তত কোনো কথা প্ৰকাশ কৰা নাই আমাৰ সাংবাদিকে বাৰে বাৰে যোগাযোগ কৰাৰ চেষ্টা চলাইছে অধ্যাপকগৰাকীৰ সৈতে কিন্তু এতিয়াও অধ্যাপকগৰাকীৰ হেনো মোবাইল চুইচ অফ হৈ আছে ইয়াকে লৈ এতিয়া ছ'চিয়েল মিডিয়াত নেটিজেনৰ মাজত তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে কাৰণ এফালে পানী নসৰকা নিৰাপত্তা তালাচী অভিযান আৰু আনফালে চাকৰিৰ নামত ধন সংগ্ৰহ কৰা হৈছে কাৰ ছত্ৰছায়াত কাৰ পৃষ্ঠপোষকতাত চাকৰিৰ নামত ধন সংগ্ৰহ কৰা হৈছে মেধাৰ ভিত্তিত চাকৰি দিয়াৰ কথা চৰকাৰে উল্লেখ কৰিছে এখন তামোল নোখোৱাকৈ এটকা পইচা নোলোৱাকৈ চাকৰি দিয়াৰ কথা চৰকাৰখনে উল্লেখ কৰিছে বিগত বৰ্ষৰ 30,000 নিযুক্তি পৰীক্ষা বা সৰ্ববৃহৎ যি নিযুক্তি প্ৰক্ৰিয়া আছিল 30,000 তৃতীয় বৰ্গ আৰু চতুৰ্থ বৰ্গৰ বাবে পৰীক্ষা অনুষ্ঠিত হৈছিল তেতিয়াও এনেধৰণৰ কিছু বিতৰ্কৰ সূত্ৰপাত হৈছিল ভিক্টৰ দাস নামৰ এজন যুৱকৰ অভিযোগে তোলপাৰ লগাইছিল সমগ্ৰ ৰাজ্য গ্ৰেপ্তাৰ হ'বলগীয়া হৈছিল ভিক্টৰ আৰু তাৰ পিছত সম্পূৰ্ণ স্বচ্ছ আৰু নিকা পদ্ধতিৰে পৰীক্ষা অনুষ্ঠিত কৰি চাকৰি দিয়াৰ কথা কোৱা হৈছিল এইবাৰ যদি চোৱা হয় 12,600 পদৰ বাবে সেই একেই কটকটীয়া নিৰাপত্তাৰ মাজত পৰীক্ষা অনুষ্ঠিত কৰা হ'ল কিন্তু এতিয়া কাৰ নেতৃত্বত কাৰ ছত্ৰছায়াত কাৰ পৃষ্ঠপোষকতাত এগৰাকী কলেজৰ আগশাৰীৰ এখন কলেজৰ এগৰাকী অধ্যাপকৰ এই কৰ্মকাণ্ড কোনে সাহস দিলে অধ্যাপকগৰাকীক চাকৰিৰ নামত ধন সংগ্ৰহ কৰিবলৈ এখন কলেজৰ এটা গুৰুত্বপূৰ্ণ দায়িত্ব তেওঁ আছে তেওঁ নীতি শিক্ষা প্ৰদান কৰে ছাত্ৰ ছাত্ৰীসকলক জ্ঞানৰ পোহৰ দিয়ে শিক্ষাত পোহৰ দিয়ে কিন্তু তেনেকুৱা এগৰাকী অধ্যাপকে চাকৰিৰ নামত ধন সংগ্ৰহ কৰিছে এয়া কেনেকুৱা ধৰণৰ নীতি এয়া কেনেকুৱা ধৰণৰ কাম স্বাভাৱিকতে ইয়াকে লৈ এই মুহূৰ্তত তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে